প্ৰথমবাৰৰ বাবে গুৱাহাটী মেডিকেল কলেজত সফলতাৰে সৈতে আমি এজন ব্ৰেইন ডেথ পেচেণ্টৰ পৰা কিডনী দুটা সংগ্ৰহ কৰি দুজন পেচেণ্টক আমি কিডনী ট্ৰান্সপ্লাণ্ট কৰিবলৈ সক্ষম হওঁ পৰাগ গগৈ গুৱাহাটীৰে বাসিন্দা পৰাগ গগৈৰ ব্ৰেইন ডেথ ছিটুৱেচনত তেখেত গুৱাহাটী মেডিকেল কলেজত আছিল আৰু তেখেতৰ পৰিয়ালবৰ্গই অত্যন্ত হৃদয়তাৰে সৈতে দুটা কিডনী গুৱাহাটী মেডিকেল কলেজ কৰ্তৃপক্ষক দান কৰে এই দুয়োটা কিডনী আমি মেডিকেল কলেজ কৰ্তৃপক্ষই শ্ৰী গগৈৰ পৰা সংগ্ৰহ কৰি আমি দুজন ব্যক্তিৰ গাত সংৰোপণ কৰোঁ এই ব্যক্তি দুজন হ'ল আঠত্ৰিশ বছৰীয়া অমৰ বাসপোৰ উজান বজাৰৰ বাসিন্দা আৰু একৈশ বছৰৰ পল্লৱজ্যোতি দাস কামপুৰ নগাঁৱৰ যুৱক আপোনালোকে চিন্তা কৰক একৈছ বছৰৰ এজন ল'ৰাই এজন নিশ্চিত মৃত্যুৰ মুখত যোৱা পেচেণ্টৰ কিডনীলৈ আৰু পঞ্চাছ বছৰ জীয়াই থাকিব ঠিক তেনেকৈ অমৰ বাজপোৰ আঠত্ৰিছ বছৰ ডেকা বয়স নিজৰ ঘৰৰ ডনাৰ নাছিলে এই ড'নাৰৰ জৰিয়তে আমি কিডনী পালোঁ তেওঁক আমি সংৰোপণ কৰিলো আৰু আজি দুয়োজন পেচেণ্টে জি এম চিত আহিছিলে তেওঁলোকৰ চিলাইবিলাক কাটিবৰ কাৰণে আৰু দুয়োজন পেচেণ্টে বৰ্তমানলৈকে ভগৱানৰ আশীৰ্বাদত সুস্থ হৈ আছে এই গোটেই প্ৰক্ৰিয়াটো ডঃ শশাংক বৰুৱা ডৰ পুষ্ বাক্সী আৰু ড মঞ্জুৰি শৰ্মা এওঁলোক ইউৰলজি নেফ্ৰলজি নেফ্ৰ' চাৰ্জাৰী গোটেইকেইজনৰ টীম এটা হৈ পেলাই প্ৰথমবাৰৰ বাবে আমাৰ গুৱাহাটী মেডিকেল কলেজত কে ডি এভাৰ ডনেশ্যনৰ জৰিয়তে কিডনী সংৰোপণ কৰিবলৈ সক্ষম হয় এইটো আমাৰ গুৱাহাটীত প্ৰথম উত্তৰ পূব ভাৰতত প্ৰথম সফল সংৰোপণ নাৰ্ছিং হোমবিলাকতো কিডনী ট্ৰান্সপ্লাণ্ট হয় ইয়াৰে ব্ৰেইন ডেথৰ পেচেণ্টে যদি ডনেট কৰে এইটো নহয় যে গুৱাহাটীতে মেডিকেল কলেজতে ট্ৰান্সপ্লাণ্ট হ'ব লাগে ইয়াৰ পৰা কিডনী লৈ গৈ বাকী জেগাতো হ'ব পাৰে কিন্তু আমি গুৱাহাটীত অন্ততঃ কিডনী ট্ৰাঞ্চপ্লাণ্টৰ এখন ভাল এটা ব্যৱস্থা আমি আৰম্ভ কৰিব পাৰোঁ কে ডি এভাৰলৈ কিনা কিডনী লৈ পেলাই এইটোতো কোনো শুদ্ধ ব্যৱস্থা নহয় মই আমাৰ দুইটা টীমকে মই ধন্যবাদ জনাইছোঁ আৰু আমি চেষ্টা চলাই যাম যে গুৱাহাটী মেডিকেল কলেজত এই দুয়োটা ব্যৱস্থা যাতে আৰু শক্তিশালী হ'ব পাৰে